শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ যোগেদি মই জনাই দিব বিচাৰিছোঁ। সেইটো হৈছে যে উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ পৰীক্ষা পিছুৱাই যাব বুলি এটা উৰা বাতৰি ওলাই আছিলে আৰু এই সম্পৰ্কত ছাত্ৰ ছাত্ৰীসকলৰ মাজত যথেষ্ট বিভ্ৰান্তিৰ সৃষ্টি হৈ আছিলে। আৰু শেহতীয়াকৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে ইয়াৰ পৰীক্ষাৰ সময়সূচী ঘোষণা কৰিছে, লগতে অনলাইন ফৰ্ম ফিলআপৰ তাৰিখ বৃদ্ধিৰ কথা ঘোষণা কৰিছে। অহা 22 এপ্ৰিলৰ আবেলি 5 বজা পৰ্যন্ত অনলাইন ফৰ্ম ফিলআপ কৰিব পৰা হ'ব আৰু পৰীক্ষা অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিক ফাৰ্ষ্ট ইয়েৰ বা প্ৰথম বাৰ্ষিকৰ, সেয়া হৈছে মে'ৰ 4 তাৰিখৰ পৰা। মে'ৰ 4 তাৰিখে আৰম্ভ হোৱা পৰীক্ষা মে'ৰ 28 তাৰিখৰ দিনাখন শেষ হ'বগৈ আৰু যিসকলে অনলাইন ফৰ্ম ফিলআপ নকৰিব তেওঁলোকৰ অসুবিধা হ'ব। গতিকে সকলোকে ফৰ্ম ফিলআপ কৰিবলৈ এইটো এটা বাধ্যতামূলক নিৰ্দেশ দিছে আৰু তেওঁলোকে ই এডমিট কাৰ্ড অৰ্থাৎ অনলাইন যোগেদি তেওঁলোকে এডমিট কাৰ্ড লাভ কৰিব আৰু 22 এপ্ৰিল 2022ৰ আবেলি 5 বজা পৰ্যন্ত এই অনলাইন আবেদন কৰিব পৰা সময়সূচী বৃদ্ধি কৰিছে। আৰু বহু জল্পনা কল্পনা অন্তত যিহেতু যথেষ্ট বিভ্ৰান্তিকৰ খা খবৰ বিয়পি আছিল, গতিকে মূৰকত উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ পৰীক্ষাৰ এই যি পৰীক্ষাৰ সময়সূচী ঘোষণা কৰিছে এইখিনিয়ে ছাত্ৰ ছাত্ৰীসকলৰ মনত থকা খুঁতনি দূৰ কৰিছে। খবৰটো ইমানেই। এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিসমূহ নিয়মীয়াকৈ পাই থাকিবলৈ ইউটিউবত চাই থাকিব। কুমাৰ বসন্ত অসম, ধন্যবাদ।